নমস্কাৰ প্ৰিয় দৰ্শক, মই শ্ৰী বিশ্বজিতে স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু এতিয়া ৰাতিপুৱা সময় হৈছে 5টা। ভাবিলোঁ আজি অলপ চাইকেলকে চলাওঁ। এইখন হৈছে মোৰ চাইকেল। বলক এতিয়া অলপ চাইকেল চলাই আহি পালোহি ভট্টদেৱ ইউনিভাৰ্চিটিৰ সন্মুখত। এয়া মোৰ বন্ধু অনুৰাগ আহি পালেহি। বলক আমি যাত্ৰা আৰম্ভ কৰোঁ। গুড মৰ্ণিং। বিশ্ব জয় কৰিবলৈ যোৱা আমাক কিদৰে বেণ্ড পাতি বজাই আমাক আগবঢ়াই নিছে চাওঁ। অলপ দূৰ যোৱাৰ পাছত আমি দেখা পালোঁ এজন মানুহে দুটা মহক মৰ্ণিং ৱাক কৰাবলৈ আনি আছে। এয়া চাওকচোন কি সুন্দৰ পৰিৱেশ। দুফালে দুখন ধাননি পথাৰ, তাৰ মাজে মাজে আমি আহি আছোঁ। পৰিৱেশটো কেনেকুৱা লাগিছে আপোনালোকৰ বাৰু এনেকুৱা জেগাত আহিবলৈ মন নাযায়নে? ক'ত গৈ আছোঁ কোনেও চিনি নাপাওঁ। কেৱল আমি চাইকেল চলাই এনজয় কৰি আহি পালোহি এখন চাহৰ দোকান, য'ত নেকি আমি কৰিম ব্ৰেকফাষ্ট। এয়া ভাইটি খাই আছে আৰু কেনে সোৱাদ? আমাৰ চাহ আহি গ'ল, এতিয়া আমি চাহ খাম। আপোনালোকে চাব। আমাৰ চাহ খোৱা হৈ গ'ল। আমি এতিয়া আহি আছোঁ পাঠশালা ষ্টেচন। আৰু আমি আহি পালোহি পাঠশালাৰ জ্যোতিনগৰ। এইটো আছিল মৰ্ণিং চাইকেল ৰাইডিঙৰ এটা সৰু ভিডিঅ'। আপোনালোকে ভিডিঅ'টো কেনে পালে জনাবচোন। পুনৰ অন্য এটা ভিডিঅ'ত